নেপালী খুটি গাঁওখনত এতিয়া আত্মাৰ কিৰিলি 19 জুলাইত হোৱা সেই বানৰ বিভীষিকা ৰূপে সম্পূৰ্ণৰূপে নিশেষ কৰি দিছিল এখন গাঁও 19 ছেপ্টেম্বৰ আগত এখন সুন্দৰ গাঁও আছিল ধনে ধানে ভৰালে চাৰিওফালে ৰমৰমীয়া হৈ থকা এখন গাঁও আছিল উজনি অসমৰ নেপালী খুটি 19 ছেপ্টেম্বৰত সেই বানৰ বিভীষিকা ৰূপে সেই গাঁওখন সম্পূৰ্ণৰূপে শেষ কৰি দিছিল আৰু সেই গাঁওখনত এতিয়া এটা আচৰিত লিখনি উদ্ধাৰ হৈছে এটা সেই গাঁওখন তাত নাই তাত এতিয়া কেৱল আত্মাৰ কিৰিলি হে বানে কাঢ়ি লৈ গ'ল জীৱ-জন্তু বহুতৰ আপোনজন আৰু এতিয়া সেই ব্যক্তিসকলৰ আত্মাৰ কিৰিলি আছে সেই গাঁওখনত এটা বিশেষ লিখনি ওলাই পৰিছে কালিৰ নিখাৰ ভাগত এটা লিখনি ওলাইছে সেই লিখনিটো মই আপোনালোকক অলপ সময় পিছতে আপোনালোকক শুনাম আসলতে সেই নেপালী খুটি যিখন গাঁও উজনি অসমৰ বহু ঠাই বানে প্লাবিত কৰিছে বহু মানুহক হেৰুৱাব লগা হৈছে কিন্তু এই নেপালী খুটি যি গাঁওখন সেই নেপালী খুটি গাঁওখন সম্পূৰ্ণৰূপে নোহোৱা হৈ গৈছে সেই বানত আৰু সেই বানত নোহোৱা হৈ যোৱা সেই নেপালী খুটি গাঁওখনৰ পৰা বৰ্তমান সময়ত যিটো লিখনি ওলাইছে সেই লিখনিটো আপোনালোকে শুনিলে আচৰিত হৈ পৰিব আপোনালোকে নিজৰ কাণখনকে বিশ্বাস কৰিব নোৱাৰা হৈ পৰিব আসলতে এই বানপানীয়ে কিদৰে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল কিদৰে সন্ত্ৰাসৰ সৃষ্টি কৰি এখন গাঁও নিমিষতে শেষ কৰি দিছিল আৰু এতিয়া সকলোৱে কল্পনা কৰিছে যে সেই গাঁওখনত এতিয়া আত্মাৰ কিৰিলিব কাৰণ মানুহবোৰৰ সপোন আছিল সেই গাঁওখনক লৈ বহুতৰ নিজৰ ঘৰখন আছিল সেই গাঁওখনত সকলোবোৰ শেষ হৈ গ'ল গতিকে সেই মানুহবোৰৰ আত্মাবোৰ তাতেই থাকিব সেই গাঁওখনতে থাকিব সেই আত্মাবোৰৰ কিৰিলি এতিয়া নিশা নিশা বাজিব বহুতৰ এনে ধৰণৰ ধাৰণাসমূহ হৈছে বৰ্তমানে সময়খিনিত আৰু এটা বিশেষ লিখনি তুতুমণি গগৈয়ে লিখা সেই গাঁওখনক লৈ এটা বিশেষ লিখনি কালি নিখাৰ ভাগত মই ৰেকৰ্ড কৰিছিলোঁ সেই লিখনিটো মই আপোনালোকক এতিয়া এই সময়খিনিত শুনাম আপোনালোকে সেই লিখনিটো শুনি আপোনালোকে অনুভৱ কৰিব পাৰিব আসলতে কি হৈছিল সেই গাঁওখনত কেনেকৈ শেষ হৈ গৈছিল মানুহবোৰ আৰু এতিয়া সেই গাঁওখনত কি পৰিৱেশৰ সৃষ্টি হ'ব কি পৰিৱেশে সেই গাঁওখনত বৰ্তমানে সময়খিনিত বিৰাজ কৰিব সেই ধন ধৰি থকা গাঁওখন ধনে ধানে ভৰালে চৌকি হৈ থকা সেই গাঁওখন যিখন গাঁও নিমিষতে শেষ হৈ গ'ল সেই গাঁওখনৰ বৰ্তমান কি হ'ব সেই গাঁওখনৰ কোনো চিনচাপ নোহোৱা হৈ গৈছে এই নেপালী খুটি গাঁওখনৰ কোনো চিনচাপ নোহোৱা হৈ গৈছে আৰু সেই গাঁওখনক লৈ যি লিখনি ওলাইছে সেই লিখনিটো মই আপোনালোকক শুনাইছোঁ আপোনালোকে লিখনিটো এবাৰ শুনক কবিতাৰ শিৰোনাম মঙহ খোৱা বোকা কথা তুতুমণি গগৈ পাঠ ৰিয়ানজ্যোতি শৰ্মা সেইদিনা পানীখিনি ক্ৰমশ বাঢ়ি আহিছিল লগত আহিছিল এখিনি বোকা মানুহৰ মঙহ খোৱা বোকা তাত এখন গাঁও আছিল নাম নেপালী খুটি এতিয়া অতীত হ'ল এটা জীয়া অতীত চহা মানুহৰ ঘামেৰে গঢ়ি উঠা এখন সহজ সৰল গাঁও ৰাতিপুৱা শুই উঠাৰ পৰা শোৱালৈকে অক্লান্ত পৰিশ্ৰম কৰা ককাই বাই ভনীৰ একোটা জীয়া কাহিনীৰ নাম আছিল নেপালী খুটি সপোনৰ টুকুৰা বুকুত সামৰি মানুহ হোৱাৰ সপোনৰ পাছত দৌৰি ফুৰা এজাক কণ কণ পখিলাৰ বাগিচা আছিল নেপালী খুটি স্বৰ্গদেউৰ হেঁপাহৰ শিৱসাগৰৰ আজি অসুখ গাঁওখনৰ ইমূৰৰ পৰা সিমূৰলৈ এতিয়া মাথো মৰিষাৰ নিস্তব্ধতা বোকাৰ গোন্ধ মোৰ প্ৰিয় আছিল এতিয়া ভয় লাগে তাত যে এতিয়া মৰাশৰ জুবনি বোকাবোৰৰ হাত আছে সাৱতি ল'লে পলকতে আহি মৰমৰ নেপালী খুটি এই আলিংগন প্ৰাপ্তিৰ নাছিল আছিল বিচ্ছেদৰ বুকু ৰামথুক উটুৱাই নিয়াৰ প্ৰতিযোগিতাত জয়ী হোৱাৰ কোলাহলত নেপালী খুটিৰ মানুহবোৰৰ চিঞৰবোৰ লীন গৈছিল সেইদিনা ধন্যবাদ।